ini malam kurang. Bay itu kuat atau tidak? Ya, kon kota kon mihi kuat. Kon mihi kon kota kuat. Oh, ikan? Kota dua tinggi lah. Ah, itu kia ha. Ikan ada kerja. Ah, ini dia. Mana kita? Ini nak apa? Kuntur tan kuntur kumol kuah. Oh, jure kuah itu ki? Kumol. Kumol ini ki? Sini baca. Tula. Tula. Kopa tanya. Hei ne? Kopa ini ki? Kuah kumol neta? Kumol. Kumol. Aru itu ki? Tat. Tat ini ki? Tat aru ini dia. Tan. Hei ne? এজন খৰিকটীয়া আছিল। সি খৰি কাটি বিক্ৰী কৰি নিজৰ ঘৰ পৰিয়ালক পোহপাল দিছিল। নদীৰ পাৰত এটা বছৰ সি খৰি কাটি থাকোঁতে হঠাৎ তাৰ হাতৰ পৰা আৰু তাৰপিছত খৰিকটীয়াজনৰ মনত বহুত দুখ লাগিল। এতিয়া সি কিহেৰে কৰি কাটিব, কি কৰিব, একো উপায় নোহোৱা। কিছু সময়ৰ পাছত হঠাৎ জল কৰিয়ে খৰিকটীয়া জনাক প্ৰণাম দেৱী, মই খৰি কাটি থাকোঁতে হঠাৎ মোৰ হাতৰ পৰা পিছলি কুঠাৰখন পানী পৰিল। মই বহু দুখ মনেৰে বহি আছো। মা, এইখনেহে মোৰ আচল কুঠাৰ। চকু বন্ধ ৰাখিম, দুই হাত দুই আঁঠুৰ ওপৰত ৰাখিম, মেৰুদণ্ড চিধা কৰি বহি থাকিম, দৰ্শন নকৰোঁ। Tinta, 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 t
ভগবতী বাসুদেবায় বাসুদেব হয়নে নাই